নমস্কাৰ জি ডি ক্ৰিয়েচনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই আপোনালোকক কাফান নাইটিৰ কাটিং আৰু ষ্টিচিঙৰ ভিডিঅ' এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ মই তিনি মিটাৰ কাপোৰ লৈ লৈছোঁ আৰু কাপোৰটো দুভা কৰি পাৰি লৈছোঁ দুভাছ কৰি পাৰি লোৱাৰ পাছত আপোনালোকৰ নিজৰ লেংথটো লৈ ল'ব মই ফিফটি ফাইভ ইঞ্চ লেংথ মোৰ ৰেডি লেংথ আৰু তাৰ লগত টু ইঞ্চ প্লাছ কৰি ফিফটি চেভেনত এটা ডাগ দি লৈছোঁ তেনেকৈ বহলটো মোক থাৰ্টি ছিক্স লাগিব আৰু দুই ইঞ্চি প্লাছ কৰি মই থাৰ্টি এইটত চেন দি কাটিং কৰি লৈছোঁ ছাইডৰ ফালে এক ইঞ্চি এক ইঞ্চি মোটোক খাব দুইফালে সেইকাৰণে মই দুই ইঞ্চি বহাই লৈছোঁ এতিয়া মই দীঘলকৈ কাপোৰখন জাপি ল'লোঁ জাপি লৈ মই ডিঙিটো বহল দিছোঁ তিনি ইঞ্চি আৰু দ দিছোঁ বেকনেকৰ দুই ইঞ্চি আৰু ফ্ৰণ্টনেকৰ পাঁচ ইঞ্চি এনেকৈ মই ডিঙিটোত চিণ্ডি ললোঁ চিণ্ডি মই এতিয়া ইয়াক কাট কৰি ল'ম কাপোৰখন মই দীঘলীয়াকৈ দুটা ফ'ল্ড কৰি লৈছোঁ আপোনালোকে দেখিছে নহয় দুটা ফালে এতিয়া আগফালৰ ছাইডটো মই খুলি লৈ ফ্ৰণ্টনেকৰ চেপত কাট কৰি ল'ম ফ্ৰণ্ট নেকটো কাটি ললোঁ আৰু দুভাছ কৰি কাপোৰ এখন পাৰি লৈ চিণ্ডি ল'লোঁ ডিঙিৰ কাপোৰখন লগাবৰ কাৰণে এনেকৈ লগাবলৈ সুবিধা হয় নহ'লে কেৰেচিয়া কাপোৰ কাটি ল'লেও হয় এনে মই কাটি ল'লোঁ এইধৰণে এয়া বেকনেক আৰু ফ্ৰণ্ট নেক আৰু কান্ধৰ ফালে জইন নাথাকে সাধাৰণতে কাফটান নাইটিত সেইকাৰণে ময়ো জন দিয়া নাই আৰ্ম হল লৈছোঁ মই চাৰে আঠ ইঞ্চি চ'লজাৰ লৈছোঁ বাৰ ইঞ্চি আৰু ওপৰৰ পৰা পোন্ধৰ ইঞ্চিত মই কঁকালত এটা চিন দিছোঁ ৱেষ্ট লাইন যিটো কয় ৱেষ্ট লাইনটো মই লৈছোঁ এঘাৰ ইঞ্চিত এঘাৰ ইঞ্চিত দাগ দি ল'লোঁ ডাক দি মই এতিয়া এনেকৈ এটা চেপ দি দিছোঁ তলফালৰ পৰা দহ ইঞ্চি মই খোলা ৰাখিম সেইটো এৰি সেই চিনটোৰ পৰা ৱেষ্ট লাইনলৈকে এয়া ৱেষ্ট লাইনলৈকে এ চেপত মই এটা দাগ দি লৈছোঁ চিলাইটো তেনেধৰণে ওপৰে ওপৰে হ'ব ইটো ছাইডেও মই চিন দি ল'ম চেণ্টাৰৰ পৰা বাৰ ইঞ্চিত মই এটা ডাক দি লৈছোঁ আৰু আৰ্মল দি লৈছোঁ চাৰে ইঞ্চ আঠ ইঞ্চি আৰু পোন্ধৰ ইঞ্চিত লৈছোঁ ৱেষ্ট লাইন ৱেষ্ট লাইনত মই লৈছোঁ এঘাৰ ইঞ্চি বহলকৈ লৈ লৈছোঁ লৈ মই চিন দি লৈছোঁ আৰু ইয়াত এনেকৈ চিন দি লৈছোঁ ৱেষ্ট লাইনলৈকে আৰ্মলৰ পৰা আৰু তলফালে দহ ইঞ্চি এৰি দিছোঁ খোলাকৈ আৰু এই লাইনত এয়া এই চেপত মই এটা চিন দি লৈছোঁ এতিয়া মাজত যিটো ৱেষ্টলাইনত তাত ভিতৰফালৰ পৰা এখন কাপোৰ লাগিব ৰছী লগাবৰ কাৰণে সেইকাৰণে মই তাৰ বহল লৈছোঁ আঢ়ৈ ইঞ্চি আৰু দীঘল চৌব্বিছ ইঞ্চি লৈ লৈছোঁ এনেধৰণে চিলাইটো হ'ব আৰু এয়ালৈকে হ'ব তেনেকৈ সিফালেও দহ ইঞ্চিৰ পৰা এনেকৈ চিলাই কৰি আৰাম হললৈকে চিলাইটো হ'ব আৰু মাজত এনেকৈ কাপোৰখন ভিতৰৰ ফালৰ পৰা ইফালেও হাফ ইফালেও হাফ আৰু ছাইডৰ ফালে এক ইঞ্চি এক ইঞ্চি মোটোকাই জইন কৰিব ভিতৰৰ ফালৰ পৰা চিলাব লাগিব ফ্ৰণ্ট নেকৰ মই ফ্ৰণ্টৰ ফালে দুই ইঞ্চি এটা কাট দি লৈছোঁ তাত মই লোপ এটা লগাই পেলাই বুটাম লগাম গতিকে দুই ইঞ্চি কাটি ল'লোঁ এতিয়া ছাইডৰ পৰা মই হাফ ইঞ্চি হাফ ইঞ্চি মুটোকাই এক ইঞ্চি যিটো মই এক্সট্ৰা লৈ লৈছিলোঁ সেই চাইডৰ মই দুইফালে চিলাই লৈছোঁ চিলাই লোৱাৰ পাছত মই ডিঙিটোত সেয়া সন্মুখৰ ফালে যিটো দুই ইঞ্চি কাটি লৈছিলোঁ তাত এটুকুৰা চাৰিকণীয়া কাপোৰ কাটি লৈ তাৰ ওপৰত মই উল্টা ফালৰ পৰা চিলাই লৈছোঁ চিলাই লৈ মাজতে এতিয়া মই কাটি ল'ম কাটি লৈ কাপোৰখন ঘূৰাই দিম সেয়া মই কাটি ল'লোঁ কাটি লৈ এতিয়া মই কাপোৰখন উলটিয়াই ল'লোঁ লোৱাৰ পাছত এতিয়া মই ডিঙিত কাপোৰখন লগাই যাম ডিঙিতটো চিলাই ল'লোঁ চিলাইছোঁ ডিঙি চিলোৱা মোৰ হৈ গ'ল এতিয়া মাজৰ যিটো বেল্ট লগাম বা ফিটা ৰছী লগাম তাৰ কাৰণে মই উল্টা ফালৰ পৰা যিটো চিন দি লৈছিলোঁ ৱেষ্ট লাইনৰ চিনটো সেইটো চিনতে মই কাপোৰখন এনেধৰণে লগাই লৈছোঁ ছাইডৰ ফালে এইফালে চিলাই মাৰিব নালাগে খালী ওপৰৰ ফালে আৰু তলফালে চিলাইটো মাৰিব লাগিব এনেধৰণে মই ইটো ছাইডতো চিলাই ল'লোঁ চিলাই লোৱাৰ পাছত মই এয়া কাপটানটোৰ ওপৰৰ ফালৰ পৰা যিহেতু চিলাইটো থাকে সেইকাৰণে মই আৰাম হ'লৰ ফালৰ পৰা চিন দিয়া মতে এই চেপত এতিয়া চিলাইটো মাৰি গৈছোঁ লাষ্টলৈকে চিলাইটো মাৰিব লাগিব টেন ইঞ্চিৰ তলফালে এৰি দিব লাগিব এতিয়া মই তলফালে দুটা পাতলিটো জইন কৰি ললোঁ জইন কৰাৰ পাছত ছাইডটো ওলমি নাথাকিবৰ কাৰণে এক ইঞ্চি মই এয়া কাটি লৈছোঁ ছাইডটো ছাইডটো কাটি মই পাতলিটো চিলাই লৈছোঁ আৰু যিটো বেল্টৰ চেণ্টাৰ পইণ্ট আছে তাত মই চিন এটা দি লৈছোঁ চীন এটা দি কেঁচিৰে অকণমানকৈ এটা সৰুকৈ বিন্ধা এটা বনাই লৈছোঁ যাতে ৰছীডাল সেইফালেদি সোমাব পাৰি এতিয়া মই সেই চিনটোত বেজিৰে কম্বল ষ্টেজ কৰি বন্ধ কৰি লৈছোঁ বন্ধ কৰাৰ পাছত মই তাৰ ৰছীডাল যিডাল তাৰ ভিতৰত সোমাম সেইডাল মই চিলাই লৈ এতিয়া তাৰ ভিতৰত কাপটানটোৰ ভিতৰত মই সোমাই দিছোঁ মোৰ কাফটানটো চিলোৱা শেষ হ'ল আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ বাই